গোলাঘাটৰ কমার্স কলেজৰ পৰা বিকম পাছ কৰি চাকৰিৰ আশাত ঘৰতে বহি নাথাকি এহাল যুৱক যুৱতী ওলাই আহিলে গোলাঘাটৰ যমুনা পাৰ্কৰ ফ্ৰণ্টতে আৰম্ভ কৰিবলৈ তেখেতলোকৰ নতুন এটা ব্যৱসায়। আৰু তেখেতলোকে তেখেতলোকৰ দোকানখনৰ নাম ৰাখিছে আবেলিৰ আড্ডা। যিটো সময়ত বহুতো ছোৱালীয়ে ঘৰত সোমাই থাকি নিজৰ বয়ফ্ৰেণ্ডক কিবা এটা কৰিবৰ বাবে প্ৰেচাৰাইজ কৰি থাকে, সেই একে সময়তে এইগৰাকী যুৱতীয়ে নিজৰ বয়ফ্ৰেণ্ডক কিবা এটা কৰিবৰ বাবে প্ৰেচাৰাইজ নকৰি নিজে তেখেতৰ লগত সংগী হিচাপে ওলাই আহি পিনি এইদৰে এখন দোকানৰ অপেনিং কৰিছে। আৰু গতিকে আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে চাব আৰু শ্বেয়াৰ কৰি দিব, লগতে মোৰ পেজ যদি এতিয়ালৈকে ফলো কৰা নাই ফলো কৰি দিব। সোৱাদটো কেনেকুৱা পাইছে? ধুনীয়া লাগিছে, টেষ্টি, ভাল লাগে একচুৱেলি খাই, বহুত ভাল ইনিচিয়েটিভ লৈছে এইটো। হয়, সদায় সদায়। হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে আৰু মোৰো ভালেই। সকলোকে পুনৰবাৰ মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো মই স্পাইৰেল পটেটোৰ ওপৰতে বনাম বুলি ভাবিছোঁ, যিহেতু বৰ্তমান সময়ত এই টপিকটো বহুত বেছি ফেমাছ হৈ আছে। গতিকে মই এতিয়া বৰ্তমান উপস্থিত আছোঁ গোলাঘাটৰ যিখন যমুনা পাৰ্ক, যমুনা পাৰ্কৰ ফ্ৰণ্টতে। আৰু এইফালে এইখন দেখিছেনে, এইখন হৈছে পাৰ্কখন। আজি স্পাইৰেল পটেটোৰ ভিডিঅ'টো এইবাবেই বিশেষ কিয়নো বৰ্তমান সময়ত মানে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড মিলি পিনি চাগে আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টত তেনেকৈ আপোনাৰ স্পাইৰেল পটেটোৰ কোনো ধৰণৰ দোকান খোলা নাই। আৰু এইফালে দেখিছেনে, আৰু এয়া হৈছে ভণ্টিগৰাকী, নামটো কৈ দিবা ধুনীয়াকৈ, কৃষ্ণাজ্যোতি শইকীয়া। আৰু এয়া হৈছে আমাৰ দাদা, নামটো কৈ দিয়ক, পবিত্ৰ গগৈ, পবিত্ৰ গগৈ। আৰু এইফালে কাষ্টমাৰে বহি খাই আছে। সোৱাদটো কেনেকুৱা পাইছে? ধুনীয়া লাগিছে, টেষ্টি, টেষ্টি। আপুনি ধুনীয়া। আৰু ইয়াত কি কি পায় মই সকলোবোৰ আপোনাক দেখাই দিছোঁ। নামটো আপোনাৰ আবেলিৰ আড্ডা বুলি দিছে তেখেতলোকে। এইফালে আছে আপোনাৰ চিকেন পকৰা আৰু মেগী, লগতে এফালে আছে আপোনাৰ স্পইল পটেটো। আৰু এইফালে আপোনাৰ যিবোৰ মানে আলুবোৰ স্প্ৰিং টাইপ কৰে, এইটো আলু মানে ইয়াতে ষ্ট্ৰিকডালত ভৰাই লয় আৰু মেচিনটোত দি পিনি এইটোতে ঘূৰাই পিনি বনায়। বাকী এইফালে আছে আপোনাৰ, এইটো মানে বনাবলৈ ৰেডি কৰি থোৱা আছেনে বনাই থোৱা আছে? বনাবলৈ মানে স্প্ৰিং কৰি মেলি ৰেডি কৰি থোৱা আছে। আৰু এইফালে দেখিছেনে, এইটো আপোনাৰ বনাবলৈ মানে স্প্ৰিং কৰি মেলি পূৰা ৰেডি কৰি থৈছে এইটো। আৰু এইটো হৈছে মছলাটো। আৰু এই মছলাটো কি কি ইউজ কৰিছে ইয়াৰ লগত? ইয়াত আপোনাৰ আছে কৰ্ণ, আছে কৰ্ণফ্লৰ, আৰু আপোনাৰ ৰাইচ গুড়া, পিঠাগুড়ি, আৰু আপোনাৰ মছলা আছে। কি মছলা? মছলাটো এইটো চিক্ৰেট, চিক্ৰেট মানে মছলাটো নকয়, বহুতে নকয় আপোনাৰ মছলাটো চিক্ৰেট বুলিয়ে কয়। বৰ্তমান সময়ত সকলোবোৰ ল'ৰা মানে এইদৰে ৰাজপথলৈ ওলাই আহে, যদিও আপোনাৰ ছোৱালীবোৰ সাধাৰণতে ওলাই নাহে। কিন্তু সেইটো সময়তে এই ভণ্টিগৰাকীয়ে আপোনাৰ নিজৰ বয়ফ্ৰেণ্ডক ছাপৰ্ট কৰিবলৈ তাই কিদৰে ওলাই আহিলে, এতিয়া তাহাঁতৰ যেতিয়া মানে ঘৰত কৈছিলে ধৰি লওক দুইজনে এই ব্যৱসায়টো কৰিম বুলি, তাহাঁতৰ কিবা বাধা বিঘিনি আহিছিলে যদিও মই গম নাপাওঁ। গতিকে এতিয়া সেই সকলোবোৰ কথা মই তেখেতলোকৰ লগত আলোচনা কৰিম। আৰু তেনে বলকচোন, তেখেতলোকৰ মুখৰ পৰাই মানে সকলোবোৰ কথা শুনো, তেখেতৰ মানে কাহিনীটো কি আছিলে আৰু কি কাৰণে তেখেতলোকে এইদৰে এটা ব্যৱসায় কৰিবলৈ মানে ৰাজপথলৈ ওলাই আহিলে। আৰু এইফালে তেখেতলোকে আপোনাৰ স্পাইৰেল পটেটো বনাই আছে, আৰু এইটো দেখিছেনে বনাই কৰি কমপ্লিট হৈ গ'ল। আৰু এইফালে যিটো আপোনাৰ কাষ্টমাৰ ৰৈ আছে, এই বাগৰাকী ৰৈ আছে, গতিকে এইটো তেখেতক দিব, তেখেতক মই সুধিম তেখেতে টেষ্টটো কৰি পিনি কেনেকুৱা পালে। আপুনি আগতো আহে নে আজি প্ৰথম আহিছে? মই প্ৰায় আহোঁ, সদায় আহোঁ বুলি ক'লে ভুল নহয়, সদায় খাওঁ, ভাল লাগে একচুৱেলি খাই, বহুত ভাল ইনিচিয়েটিভ লৈছে এইটো। হয়, মই সদায় আহোঁ, প্ৰায় আহোঁ। মানে বৰ্তমান সময়ত আপোনাৰ এনেদৰে মানে ওলাই আহিবলৈ বহুতে সাহস নকৰে, কিন্তু ঘৰৰ পৰা হওক বা বিভিন্ন ক্ষেত্ৰত বহুতে বাধা বিঘিনিয়ে দেখা দিয়ে। মানে সেইটো সময়তে তেখেতলোক দুজনে আহি পিনি ইজনে সিজনক ছাপৰ্ট কৰিছে, দেখি বহুত বেছি ভাল লাগিছে, বহুত ভাল লাগিছে সেইটো কথা। ছাপৰ্ট কৰে মানে বহুত মানুহ হয় আছে, আজিতো গৰম কাৰণে চাগে মানুহ নাই, কিন্তু মই আজি টাইম পালোঁ মানে গুচি আহিলোঁ পটাপট খাবলৈ। এতিয়া তেখেতলোকৰ মানে ষ্টৰিটো আমি জানিম, আপোনালোকো নিশ্চয় জানিবলৈ বহুত বেছি ইচ্ছুক হৈ আছে তেখেতলোকে কি কাৰণে তেখেতলোকৰ দোকানখনৰ নামটো আবেলিৰ আড্ডা দিলে আৰু কি কাৰণে মানে দুজনে মিলি পিনি এই পদক্ষেপটো হাতত ল'লে। আৰু তেখেতলোক দুইজন যিহেতু আপোনাৰ বিকম পাছ ল'ৰা হয়, আৰু বিকম পাছ হৈ পিনিও তেখেতলোকে যে চাকৰিৰ বাবে আশা কৰি নাথাকি নিজৰ মানে সংস্থাপনৰ ৰাস্তা নিজে বাছি লৈছে, তাক দেখি পিনি সঁচাকৈ বহুত বেছি গৌৰৱৰ কথা। আৰু এইফালে আপোনালোকে মানে বিকম কোন কলেজৰ পৰা কমপ্লিট কৰিছিলে? গোলাঘাট কমাৰ্চ কলেজৰ পৰা। গোলাঘাট কমাৰ্চ, আৰু আপুনি? যিহেতু আপোনাৰ কমাৰ্চৰ ষ্টুডেণ্টে ব্যৱসায় লাইনত বেছি যাবলৈ বিচাৰে, সেইবাবে চাগে তেখেতলোক দুজনে আপোনাৰ ব্যৱসায়ী ষ্টাৰ্ট কৰিলে, হয় নাই? হয়, আপুনি? আৰু যিহেতু তেখেতলোকে এইটো পদক্ষেপ কি কাৰণে হাতত ল'লে আমাৰ সকলোৱে জানিবলৈ বহুত বেছি মন গৈ আছে, গতিকে মানে আপোনালোকে কিদৰে ভাবিলে যে এইদৰে মানে এখন পাৰ্কৰ ফ্ৰণ্টত এহাল মানে মিলি পিনি কিদৰে ভাবিলে আপোনালোকে এনেধৰণৰ এটা ইমান ধুনীয়া মানে ব্যৱসায় কৰি কিদৰে আপোনালোকৰ মনলৈ আহিলে? যিহেতু বৰ্তমান সময়ত এইটো স্পাইৰেল পটেটো পুৰা ভাইৰেল হৈ আছে অসমতে, সেইকাৰণে ভাবিলোঁ মানে দুইটাই মিলি পেলাই ব্যৱসায়টো কৰোঁ যিহেতু কৰিম বুলি ভাবি আছিলোঁ। আৰু ঘৰৰ পৰাও যেতিয়া চবফালৰ পৰা ছাপৰ্ট পালোঁ সেইকাৰণে একো প্ৰব্লেম পোৱা নাই বাৰু, দুই ঘৰৰ পৰাই মানে ছাপৰ্টটো পালোঁ আৰু সেইকাৰণে ষ্টাৰ্ট কৰি দিলোঁ আৰু এইটো। আৰু আপুনি, আপোনাৰ ঘৰৰ পৰা কিবা বাধা বিঘিনি আহিছিলে নেকি আপুনি মানে গাৰ্লফ্ৰেণ্ডৰ লগত খুলিম বুলি কোৱাৰ পিছত? বাধা বিঘিনি অহা নাই, সদায় ঘৰৰ পৰা ছাপৰ্টে কৰি আছে যে একো কিবা এটা কৰ মিলি পেলাই। হয়, তাৰপিছত একো ক'লোঁ
এইফালে সৰু আহা বুলি তেতিয়া আৰু আগবাঢ়িলোঁ আৰু হয় কথাবোৰ আপোনালোকে শুনিলে তেখেতলোকে মানে কিদৰে ব্যৱসায়টো আৰম্ভ কৰিলে আৰু মনলৈ কিদৰে তেখেতলোকৰ আইডিয়াটো আহিলে গতিকে তেখেতলোক দুইজন হৈছে আপোনাৰ বিকম পাছ ল'ৰা হয় মানে ছোৱালীগৰাকীও আপোনাৰ বিকম পাছ আৰু যিজন দাদাজন দাদা হ'বনে ভাইটি হ'ব নাজানো আৰু দাদা হ'বনে ভাইটি হ'বা লগৰে হ'ম চাগে একে লগৰে হ'ম চাগে মানে আৰু তোমালোকে ব্যৱসায়টো কিমান দিন হ'ল আৰম্ভ কৰা আমাৰ এসপ্তাহমান হৈছে বেছি দিন হোৱা নাই পূজা যিহেতু আহি আছে পূজাৰ সময়ত আপোনালোকৰ ইয়াত এই মেনুত থকাৰ বাহিৰে বেলেগ কিবা আইটেম এড হ'ব নেকি অঁ হ'ব ফ্ৰাইড ৰাইচটো আনিম বুলি ভাবিছোঁ হয় আৰু গ্ৰেভি আহিব আৰু পূজাৰ টাইমত অঁ আমাৰ ল'ৰাটোৱে কিবা এটা কোৱা আমাৰ মানে ছোৱালীজনীতকৈ বেছি ল'ৰাটোৱে লাজ কৰে সেইকাৰণে কথাকেইটা অকণমান লাজুকীয়া লাজুকীয়াকৈ কৈ আছে যিহেতু আপোনাৰ ফ্ৰণ্টতে পাৰ্কখন আছে গতিকে তোমালোকে পাৰ্কলৈ চাগে আগতে আহি থাকা আহি আহিয়ে মনলৈ আইডিয়াটো আহিলে নে এনে আপুনি এনেই আহিলে দোকানখন মই সম্পূৰ্ণকৈ দেখালোঁ আৰু কি কি পায় সকলোবোৰ দেখালোঁ গতিকে তেখেতলোকৰ মানে টাইমিংটো দোকানখন কেইটা বজাত খোলা তোমালোকে আৰু কেইটা বজাত বন্ধ কৰা আমাৰ আবেলি 2টাৰ পৰা ষ্টাৰ্ট কৰোঁ ৰাতি 9টালৈকে হয় আৰু ৰাতি 9টাৰ পিছত মই ইয়াতে থাকি লৈছোঁ মোৰ ঘৰ বাৰু ইয়াত নহয় মোৰ ঘৰ কাছমাৰীৰ ফালে হয় ইয়াত মই বৰ্তাঘৰত থাকি লৈছোঁ ইয়াৰ পৰা অহা যোৱা কৰি আছোঁ আৰু হয় আৰু আপোনাৰ ঘৰ মোৰ ঘৰ হাওতলি হাওতলি অহা যোৱা কৰিছেনে তহঁতে ভাড়া ৰুম লৈছে অহা যোৱা কৰি অহা যোৱা কৰি আছে দেখিছে তেখেতলোকে মানে বহুত বেছি কষ্ট কৰি পিনি নিজৰ ব্যৱসায়টো নতুনকৈ আৰম্ভ কৰিছে গতিকে আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে তেখেতলোকে মানে আৰু এখোজ আগবাঢ়ি যাবলৈ আপোনালোকৰ পৰা অনুপ্ৰেৰণা পায় কিয়নো আপোনালোকৰ এটা কমেণ্টে তেখেতলোকক বহুত বেছি সাহস দিব পাৰে গতিকে আপোনালোকে ভিডিঅ'টোত বেয়া কমেণ্ট নকৰি যিমান পাৰে ভিডিঅ'টো আগুৱাই যোৱাত তেখেতলোকক সহায় কৰক আৰু এইফালে আমাৰ দাদাই এতিয়া এইফালে সৰু ভাইটি এটা আছে ভাইটিটোক স্পাইৰেল পটেটো খাব লাগিব আহিছা স্পাইৰেল পটেটো খাবলৈ আহিছা আৰু ক'ত দেখিলা টিভিত দেখিলা গতিকে এইফালে মানে পোৱালিটোৰ বাবে নামটো কি ৰিয়ান কাশ্যপৰ বাবে আৰু এইফালে আমাৰ দাদাই বনাই আছে যিহেতু সন্ধিয়া সময়ত কাষ্টমাৰৰ সমাগমটো অলপ বেছি হয় সেইবাবে এইফালে ভণ্টিগৰাকীয়ে ধুনীয়াকৈ আলুবোৰ আপোনাৰ স্প্ৰিং কৰি দিছে তাই মানে আলুবোৰ স্প্ৰিং কৰি দিয়ে আৰু আলু যিবোৰ মছলা লগাই সেই মছলাবোৰ সকলোবোৰ লগাই ৰেডি কৰি দিয়ে আৰু এইফালে আমাৰ যিজন দাদা আছিলে দাদাজনে সকলোবোৰ বনায় এইদৰে দুয়োজন মিলি পিনি ইজনে সিজনৰ সংগী হিচাপে থিয় দি পিনি এখেত মানে এনেদৰে তেখেতলোকৰ ব্যৱসায়টো আগবঢ়াই নিবলৈ চেষ্টা কৰিছে আৰু বৰ্তমান সময়ত হয়তো এনেকুৱা জীৱনসংগী পোৱাটো সঁচাকৈয়ে বহু ভাগ্যৰ কথা গতিকে যিসকলে মোৰ এই ভিডিঅ'টো চাই আছে সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে এহাল অসমীয়া যুৱক যুৱতী ভালদৰে আগবাঢ়ি যাব পাৰে আৰু লগতে যদি আপোনালোক গোলাঘাটৰ যমুনা পাৰ্কলৈ আহে তেতিয়াহ'লে তেখেতলোকৰ পৰা স্পাইৰেল পটেটো আৰু লগতে মেগী আপোনালোকে সকলোবোৰ টেষ্ট কৰি চাব পাৰে তোমালোকৰ ইয়াত মানে স্পাইৰেল পটেটো বেলেগ বেলেগ ভেৰিয়েণ্টৰ পাব নেকি মানে চীজ দিয়া দেখিছোঁ হয় হয় এটা নৰ্মেল পায় মানে তাত অকল মেয়নিজ থাকে তাৰপিছত চাট মছলা থাকে আৰু এটা চীজ দিয়া থাকে চীজ দিয়াটো কিমান হয় চীজটো 15 আৰু নৰ্মেলটো 40 আৰু এইটো হৈছে আপোনাৰ চীজ দিয়া আবেলি সময়ত আপোনাৰ কাষ্টমাৰ বেছি হয় ফাষ্ট ফুড খাবলৈ প্ৰায় মানুহ আপোনাৰ আবেলি সময়তে ওলাই আহে আৰু ফ্ৰণ্টতে এইফালে পাৰ্কখনো আছে গতিকে সকলোবোৰ ইয়ালৈ ওলাই আহিছে আৰু এইফালে দেখিছেনে এতিয়া যিহেতু আপোনাৰ মানুহৰ সমাগমটো অকণমান বেছি হৈছে গতিকে বহি আছে আৰু এইফালে মোৰ ভাবেও তেখেতলোকে স্পাইৰেল পটেটো এটা বনাই আছে সেইটো টেষ্ট কৰিম আৰু টেষ্ট কৰি পিনি আজি ভিডিঅ'টো সিমানে সমাপ্ত কৰিম বুলি ভাবিছোঁ এইফালে মোৰ ভাগৰ স্পাইৰেল পটেটো আপোনাৰ বনাই কৰি ৰেডি হৈ গ'ল যিহেতু মই আপোনাৰ চীজ দিয়াটো খাইছোঁ এইটো টেষ্ট কৰি চাওঁ টেষ্ট কৰি পিনি আপোনালোকক জনাম কেনেকুৱা হৈছে যিহেতু মই আগত যদিও মানে স্পাইৰেল পটেটো খাইছোঁ আপোনাৰ চীজ দিয়াটো খাই চোৱা নাছিলোঁ এইটো আজি প্ৰথমবাৰৰ বাবেহে টেষ্ট কৰি চাইছোঁ ইয়াৰ সোৱাদটো বহুত বেছি ভাল হয় গতিকে আপোনালোক যদি কেতিয়াবা পাৰ্কৰ ফালে আহে তেতিয়ালৈকে তেতিয়াহ'লে মানে তেখেতলোকৰ দোকানত সোমাই পিনি স্পাইৰেল পটেটো টেষ্ট কৰি যাব গতিকে যিহেতু মই স্পাইৰেল পটেটো টেষ্ট কৰি লওঁ আৰু এইটো খাই লওঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়াও নকওঁ কিয়নো আপোনাৰ সন্ধিয়া হৈ গ'ল মানে ৰাতিয়ে হ'ল মোৰো ঘৰলৈ যাব লাগে গতিকে আজিলৈ আহিছোঁ বাই বাই মানে